অসম আৰক্ষীৰ কোনো অসুবিধা নাই তদন্ত কৰিব কিন্তু আমি ই ডিকো লগত কৈছোঁ যে আপোনালোকেও আমাৰ তদন্তটোত সহযোগিতা কৰক গতিকে হা আমি অসম আৰক্ষীয়ে ডি জি পি আছে আমি অলৰেডি সিদ্ধান্ত লৈছোঁ যে এটা এছ আই টি হ'ব যোনে গোটেই কেছখিনি মনিটৰ কৰিব ডাঙৰ কেচখিনি চি আই ডি এ কৰিব সৰু কেছখিনি ডিষ্ট্ৰিক্ট পুলিচৰ তাত থাকিব আৰু অভাৰ অল গোটেই মেটাৰটো ইনকাম টেক্স আৰু ইডিক দিম আৰু এটা সময়ত যদি প্ৰয়োজন হয় যে নহয়তো চি বি আইকো দিব লাগে আমি চি বি আইকো দিব পাৰিম ইয়াত কোনো আমাৰ ফালৰ পৰা কোনো তাত দাবী কৰাৰ প্ৰয়োজন নহয় এমাহ ডেৰ মাহৰ পিছত পৰিৱেশটো চাই যদি আমি ভাবোঁ যি ই এটা বহুত ডাঙৰ জটিল কেছ আমাৰ কাৰণে দিগদাৰ তেতিয়াহ'লে আমি তাক চি বি আইক পঠাই দিম কিন্তু বৰ্তমান ইতিমধ্যে অসম আৰক্ষীয়ে ইডি আৰু ইনকাম টেক্সক অলৰেডি বিশ্বাসত লৈছে চ আছাম গভৰ্ণমেণ্ট ইজ উইলিং টু হেণ্ড অভাৰ দ্য কেছ ইভেণ্ট টু চি বি আই আফটাৰ ইনিচিয়েল ইনভেষ্টিগেশ্যন আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ